Hi everyone, এতিয়া মই আনবক্স কৰিবলৈ গৈছো Asus Vivo Ultra K14 2022 এটো মডেল হয় 11th জেনাৰেচনৰ ল্যাপটপ আৰু Core i3 আছে তাৰ পিছত 8GB RAM আৰু 512GB ইন্টাৰনেল ষ্টৰেজ আৰু ইয়াৰ দামটো হৈছে অলমোস্ট 60000 কিন্তু ডিসকাউন্টত মই পালো কিমান দামত কেনেকৈ পালো এটো আপোনালোকক কম এতিয়া ভিডিওটো চাই থাকক এটো ওপেন বক্স ডেলিভাৰী হয় কেনেকুৱা লাগিছে কালাৰটো ক'ব এটো বহুত ধুনিয়া লাগিছে মোৰ কালাৰটো আৰু এটো হৈ গল ইয়াৰ বেক সাইড দেখিছে স্পিকাৰ আছে এফএলএ স্পিকাৰখিনি আছে ব্যাটাৰী আছে আৰু দিস ইজ ইট আৰু ইয়াৰ লগত পাইছো এডাল চাৰ্জাৰ এটো 50 to 60 হাৰ্ট 1.5 এম্পিয়াৰ AC 100 240 ভোল্ট এটো হৈ গল চাৰ্জাৰ ইয়াৰ লগত দিছো পিন চাৰ্জাৰ এনেকুৱা পিন চাৰ্জাৰ এটো হৈ গল দিস ইজ on narrator by pressing Windows plus Control plus Enter. India. Yes, Canadian English India. Okay, select Kurim. Is this a right keyboard layout or input method? If you also use another keyboard layout, you can add that next. Pisot ami ব্যবহাৰ কৰিব পাৰিম আৰু বেলেগ keyboard ব্যৱহাৰ কৰো এতিয়া English India আমি select কৰিম তাৰ পিছত মাৰিম enter so want to add a second keyboard layout এতিয়া second keyboard আমি এতিয়া add নকৰো আৰু পিছত add কৰি থাকিম কি কৰো এতিয়া আমি কৰিছো এটো skip enter let's connect you to a network now sit back and relax while the magic happens getting things ready for you good things coming your way ha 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 prepare hoy ase your PC will restart before you continue hoy ase ya sok ekhini update hoy thake mane apnalok dekhoi disu etu hoy gol apnar Core i3 processor aru etu mane khub bhal home and student or karone Microsoft Office ase pre-install ekita tar pisot yat dekhise 84% screen to body ratio etu mane bezels bahut kom ase etu dekhise bahut kom ase bezels tar pisot next important thing to hoise yat lightweight extremely portable খুব ধুনিয়া lightweighter হয় এটো হসাকে লাইট আৰু এই টেক্সচাৰটো মানে বহুত সফট হয় বহুত মজা লাগিছে তাৰ পিছত নেক্সট ইম্পৰ্টেন্ট থিং টু হল ইয়াত আছে AI নয়েজ ক্যান্সেলিং মাইক আছে ঠিক আছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স আছে মানে নয়েজ ক্যান্সেলিং মাইকৰ কাৰণে তাৰ পিছত ওপৰত এটো দেখিছে HDMI আৰু এনাৰ্জি এফিশিয়েন্ট হয় মানে এটো মানে বহুত কম এনাৰ্জি লাগিব এটো চলিবৰ কাৰণে বহুত ভাল এটো আৰু চকুৰ কাৰণেও ভাল আৰু ইয়াত এটো লেখা আছে L certified eye care আৰু চকুৰ কাৰণে বহুত ভাল মানে ঘন্টা ঘন্টা আমি কৰি থাকিলো ইমান ইফেক্ট নহয় কম্পেয়াৰিং টু আদাৰ্স তাৰ পিছত আছে হাই ক্যাপাসিটি বেটাৰী মানে 7 to 8 hours to ধুনিয়াকে দিব তাৰ পিছত আছে ট্ৰান্সফাৰ ফোন ফটোজ via link to my Asus ডাইৰেক্টলি আমি ফোনৰ পৰা মানে ডাইৰেক্ট ট্ৰান্সফাৰ কৰিব পাৰিম ফটোজ এখিনি সো আমাৰ এখিনি আপডেট হৈ গল ইতিমধ্যে দেখাই থাকো মানে এই কি আহিছে এবাৰ চাও প্লিজ ৰিভিউ দ্য লাইসেন্স এগ্ৰিমেন্ট লাষ্ট আপডেট জুন 2021 মাইক্ৰসফট অফিস লাইসেন্স কি আছে আমি চাই লৈছো এখিনি এবাৰ চাব লাগিব এখিনি আৰু ওকে এখিনি আমি একসেপ্ট কৰিলো একসেপ্ট কৰাৰ পাছত 10 লেটস নেম ইওর ডিভাইস এতিয়া আমি এটা নাম দিব পাৰো মেক ইট yours with an unique name মানে তে নিজে এটা নাম দি দিব পাৰো যেটো নামত আমাক চিনি পাব সো আমি এটো নাম দিম এতিয়া নাম দিয়া পিছত এটো পুনৰ ৰিস্টাৰ্ট হ'ব এটো গুটে ডিভাইসটো Asus in search of incredible just a moment let's add your Microsoft account this might take a few minutes don't turn off your PC to start hoy gol amar PC so ekhon hoy gol Windows মানে ডিসপ্লে ইয়াত get started welcome to Windows আৰু আমি লগত তিয়া এখিনি সব পাইছো Edge Word Excel PowerPoint Mail Calendar Microsoft Store Photos My Asus Screen Exit welcome Windows at saw tia set up just now just how you want it get start তো এটোই বস্তুটো তো একেবাৰে আন্ধাৰটো প্ৰবলেম নাই একদম পুৰা ইয়াত কিবোৰ্ডত লাইট আছে LED আছে ইয়াত
আৰু ইয়াত আমি ধুনীয়াকৈ এতিয়া ইয়াত ইউজ কৰিব পাৰোঁ চ' দিছ ইজ ইট আৰু বাকী আপোনালোকক ৰিভিউবিলাক দি থাকিম আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই ফ্ৰেণ্ডছ আমি এতিয়া যাওঁ ৰামখেতু চাবৰ কাৰণে এইকেইদিন ওলাই যাব নোৱাৰিলোঁ পূৰা বৰষুণ দি আছিলে যে তো ইয়াৰো ব্লগ এটা বনাম ডেছক্ৰিপশ্যনত লিংক থাকিব আপোনালোকে চাব কি কৰিলোঁ কি নকৰিলোঁ চ' বাই বাই ফৰ নাও